নমস্কাৰ চাৰ্ভিসকল আমাৰ ৰাজ্যৰ এ পি ডি চি এলত নিযুক্ত অস্থায়ী কৰ্মচাৰীসকলৰ বাবে আজিৰে গুৰুত্বপূৰ্ণ খবৰটো লৈ আহিছোঁ গতিকে এই পেপাৰখন চাব এই পেপাৰখনতে আজিৰে গুৰুত্বপূৰ্ণ খবৰটো আছে প্ৰথমতে আছে বিদ্যুৎ বিভাগৰ অস্থায়ী কৰ্মচাৰীক স্থায়ী নিযুক্তিৰ দাবী তাৰপিছত কৈছে অসম ৰাজ্যিক অস্থায়ী বিদ্যুৎ কৰ্মচাৰী সন্থাৰ ডুমডুমা শাখাই কালি ডুমডুমা প্ৰেছ ক্লাব ভ্ৰমণত এখন সংবাদমেল আয়োজন কৰে তেওঁলোকে সংবাদমেলখনত অভিযোগ কৰে যিয়া বিভাগটোৰ এ পি টি চি এল আৰু এ আই ই জি চি এলৰ ৰাজহ এশ শতাংশ সংগ্ৰহত সৰহপাক উচ্চ শিক্ষিত এই অস্থায়ী কৰ্মচাৰীসকলে বিশেষ অৰিহণা যোগাই আহিছে যদিও অসমত থকা পাঁচ হাজাৰৰো অধিক এনে অস্থায়ী কৰ্মচাৰীক বিভাগটোৱে অকণো গুৰুত্ব প্ৰদান নকৰি মাছিয়াই দৃষ্টিৰে চাই আহিছে তেওঁলোকে তেওঁলোকৰ প্ৰাপ্য পোৱা দূৰৰ কথা যিকোনো সময়তে চাকৰি হেৰুৱাৰ বেদনাত ভুগি থকা বুলি কয় বিভাগটোৰ কম্পিউটাৰ অপাৰেটৰ মিটাৰিডাৰ লাইনমেনৰ সহায়ক বিল ক্লাৰ্ক চকীদাৰ ক্লিনাৰ ড্ৰাইভাৰ টেলিফোন এটেণ্ডেণ্ট আদি কামত নিয়োজিত এই অস্থায়ী কৰ্মচাৰীসকলৰ চাকৰি শীঘ্ৰেই নিয়মীয়াকৰণ কৰিবলৈ তেওঁলোকে দাবী উখাপন কৰে লাইনমেনসকলৰ আশী শতাংশ কৰ্মচাৰী অস্থায়ী পদত আছে বুলিও অভিযোগ কৰে অস্থায়ী লাইনমেনসকলৰ বাবে সুৰক্ষা ব্যৱস্থা আৰু অস্থায়ী সকলো কৰ্মচাৰীৰ চিকিৎসাৰ সুবিধা নথকা কাৰ্যত তেওঁলোকে অতি উদ্বেগ প্ৰকাশ কৰে আৰু এই সুবিধা দুটা অতি শীঘ্ৰে প্ৰৱৰ্তন কৰিবলৈ দাবী তোলে চৰকাৰৰ শক্তি বিভাগৰ কামসমূহ ব্যক্তিগত খণ্ডক ঘটাই দিবলৈ লোৱা কাৰ্যৰ তেওঁলোকে তীব্ৰ বিৰোধিতা কৰে সংবাদমেলখন সম্বোধন কৰে কেন্দ্ৰীয় সহকাৰী সম্পাদক চুইদ দত্ত আৰু তিনিচুকীয়া চাৰ্কুলৰ সভাপতি শুভাশীষ ভট্টাচাৰ্যই চাৰ্কুলৰ সহকাৰী সম্পাদক ভাস্কৰ গগৈ ডুমডুমা শাখাৰ সভাপতি উমেশ গোস্বামী কোষাধ্যক্ষ মনোজ বৰুৱা আদি বিষয়ববীয়াসকল উপস্থিত থাকে গতিকে স্বদেশাসকল আমাৰ আজিৰ এই ভিডিঅ'টোৰ ওপৰত আপোনালোকৰ এই মতামত কি আছে অৰ্থাৎ আমাৰ বিদ্যুৎ বিভাগৰ এইসকল অস্থায়ী কৰ্মচাৰীসকলৰ যি দাবী আছে সেই দাবী পূৰণৰ ওপৰত আপোনালোকৰ মতামত কি অনুগ্ৰহ কৰি কমেণ্ট কৰি জনাই দিব আৰু পৰৱৰ্তী সময়ত আমাৰ অসম চৰকাৰে ইয়াৰ ওপৰত কি সিদ্ধান্ত লয় সেয়া আমাৰ বাবে লক্ষণীয় হ'ব গতিকে আপোনালোকে যদি এই ভিডিঅ'টোৰ জৰিয়তে কিবা এটা কথা জানিব পাৰিছে বা কিবা ভাল পাইছে তেনেহ'লে অনুগ্ৰহ কৰি আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি আগন্তুক দিনত প্ৰেৰণা যোগাব আৰু যিসকল চাৰ্ভেদো পোনপ্ৰথবাৰৰ বাবে আমাৰ এই চেনেলটোলৈ আহিছে তেওঁলোকে অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল বটনটো অন কৰি ল'ব